শ্রদ্ধাৰ শিক্ষাগুৰু বন্ধু বান্ধৱীসকল ইতিমধ্যে আপোনালোকে জানে যে অসম চৰকাৰৰ শিক্ষা বিভাগে মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে যেটো পোৰ্টেল খুলিছে পোৰ্টেলটো আমাৰ যোৱাকালি আপডেট হৈছে এতিয়া আৰু টেট ক্যাটেগৰী লৈ পেলাই কোনো অসুবিধা নাই আৰু টেট আৰু নন টেটৰ মাজত এপ্লিকেশন হৈছে বুলি শুনা পাইছো আজি এই ভিডিওটিৰ জৰিয়তে মই মিউচুৱেল ট্ৰান্সফাৰ এপ্লিকেশন কৰাৰ A to Z প্ৰসেসটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চালে নিজৰ মিউচুৱেল ট্ৰান্সফাৰ এপ্লিকেশন নিজে কৰিব পাৰিব কোনো কেফেত যাব নালাগে কোনো কম্পিউটাৰৰ ওচৰত দোকানৰ ওচৰত যাব নালাগে তো প্ৰথমতে আপুনি কি কৰিব স্টেপ বাই স্টেপ আপোনালোকে লক্ষ্য কৰক প্ৰথমতে গুগল ক্ৰোমটো আপোনাৰ ল্যাপটপত বা মোবাইলত খুলিব মোবাইলত খুলিলে কিন্তু ডেস্কটপ ভাৰ্চনত কৰি ল'ব নহলে কিন্তু মোবাইলত নহব তো কৰি এইটি গুগল ক্ৰোমটো খোলাৰ পিছত আপুনি সাৰ্চ বাৰত লিখিব ইয়াতে মোৰ লিখাই আছে এই কাৰণে মই ইয়াৰ পৰা সিলেক্ট কৰি লৈছো আপুনি HRMS assam.in বুলি সাৰ্চ কৰিব ইয়াতে এইটো কৰাৰ পিছত আপোনাৰ এনেকুৱা ধৰণৰ এটা পেজ খোল খাব এতিয়া আপুনি এই http HRMS assam.in এই লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে লক্ষ্য কৰক কি আহে নেট স্লো অলপ সময় লাগিব নেটৰ কাৰণে অলপ সময় লাগে প্ৰবলেম হয় ইয়াৰ পিছত আপুনি এই পেজটো দেখা পাব ইয়াৰ পিছত আপুনি কি কৰিব লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ লগে লগে ইয়াতে লগইনৰ কাৰণে বিভিন্ন মই বহুত নম্বৰ ৰাখিছো ইয়াতে গতিকে আপুনি ইয়াতে লগইন অপচনটোত ক্লিক কৰিব ক্লিক কৰি ইয়াতে আপোনাৰ এই বক্সত আপোনাৰ কি ইউজাৰ নেম আৰু পাসওয়াৰ্ডটো আপুনি যেনেকৈ আপুনি নিজে একাউন্ট ক্ৰিয়েট কৰাৰ সময়ত বনাইছে হেতু আপুনি ইয়াতে দিব ইয়াৰ পিছত লগইন বটনটোত ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ প্ৰফাইলটো খোল খাব এনেকুৱা ধৰণৰ পেজ এটা আহিব এই প্ৰফাইলটো খোল খালে চাওক আপোনালোকে ইয়াতে তিনটা অপচন আছে লেফট সাইডত এটা আছে ড্যাশবোর্ড এটা আছে প্রোফাইল আৰু আছে মিউচুৱেল ৰিকুৱেষ্ট মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট আপুনি মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টত ক্লিক কৰক আপুনি যদি ফাৰ্স্ট এপ্লিকেন্ট হয় আপুনি কাৰোবাক ৰিকুৱেষ্ট পঠাই আছে তেতিয়া আপুনি ক্ৰিয়েট নিউত ক্লিক কৰিব লাগিব এই পেজত মিউচুৱেল ট্ৰান্সফাৰ বটনত ক্লিক কৰাৰ পিছত আপুনি ক্ৰিয়েট নিউত ক্লিক কৰিব ক্ৰিয়েট নিউত ক্লিক কৰিলে আপুনি এটা পেজ দেখা পাব ইওৰ প্ৰফাইল ডিটেইলছ এই প্ৰফাইল ডিটেইলছত আপোনাৰ গোটেইখিনি ডিটেইলছ ইয়াতে দেখা পাব আপুনি এমপ্লয়ি কোড আধাৰ নম্বৰ পেন নম্বৰ ডিটেইলছ আপুনি দেখা পাব তলত আপুনি চাব আই ডু হিয়াৰ বাই ইয়াতে ডিক্লাৰেচন আছে ডিক্লাৰেচনটো আপুনি এগ্ৰি কৰিব ইয়াৰ পিছত আপুনি প্ৰসিড বটনটোত ক্লিক কৰিব প্ৰসিড বটনত ক্লিক কৰাৰ পিছত আপুনি আৰু এটা পেজ খোল খোৱা দেখা পাব এই পেজটোত আপুনি ইওৰ প্ৰফাইল ডিটেইলছৰ ডিটেইলছ আহিব ইয়াতে চাওক ইয়াতে আৰু তলত আহি প্লাই দুটা অপচন পাব এটা হল আদাৰ এপ্লিকেন্ট সিকিং মিউচুৱেল ট্ৰান্সফাৰ আৰু এটা হল চুজ ইওৰ ডিজায়াৰ্ড প্লেস আপুনি যদি সেকেন্ড এপ্লিকেন্ট হয় কোনোবাই আপোনাক অলৰেডি ৰিকুৱেষ্ট পঠাইছে তেতে আপুনি আদাৰ এপ্লিকেন্ট সিকিং মিউচুৱেল ট্ৰান্সফাৰ বটনটো ক্লিক কৰিব তাৰ পিছত তাৰ হেই যি আপোনাক ৰিকুৱেষ্ট পঠাইছে বা যি আপোনাৰ লগত মিউচুৱেল হ'ব তাৰ এমপ্লয়ি আইডি বা পেন কাৰ্ড নম্বৰ বা আধাৰ নম্বৰ এই কলমটোত আপুনি ডায়াল কৰি লিখি প্লাই আপুনি প্ৰসিড বটনত ক্লিক কৰিলে তাৰ ডিটেইলছটো আপুনি তলত দেখা পাব আৰু যদি আপুনি প্ৰথম এপ্লিকেন্ট হয় ফাৰ্স্ট এপ্লিকেন্ট হয় তেতিয়া আপুনি এইখিনি কাম নকৰিব আপুনি চুজ ইওৰ ডিজায়াৰ্ড প্লেস বটনটো ক্লিক কৰিব এটো কৰিলে কি হ'ব আপোনাৰ তিনিটা লোকেশনৰ অপচন আহি যাব লোকেশন 1 লোকেশন 2 লোকেশন 3 আপুনি প্ৰথম লোকেশনটো চুজ কৰিব লাগে আপুনি যি কোনো এটা লোকেশন এই ড্ৰপ ডাউন বাৰৰ মেনুৰ পৰা আপুনি ল'ব পাৰে ঠিক আছে আৰু সেকেন্ড আৰু থাৰ্ডটো অপচনাল নললেও হ'ব আপুনি ল'ব পাৰে আপোনাৰ যে অপচন আছে আপুনি একে লোকেশনত তিনিবাৰ লিখিব পাৰে একে লোকেশনত লিখি প্লে আপুনি কি কৰিব এই প্ৰসিড বটনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ আৰু এটা পেজ আহিব চাওক এই পেজত এটা এডিশনাল অপচন আহিলে কো এপ্লিকেন্ট এই কো এপ্লিকেন্টৰ অপচনটোত আপুনি যে মই কৈছো নহয় তো প্ৰথম এপ্লিকেন্টৰ ফাৰ্স্ট এপ্লিকেন্টৰ কাৰণে কো এপ্লিকেন্টত আপুনি একো লিখিব নালাগে আপুনি কি কৰিব ইয়াত তলত আপুনি লক্ষ্য কৰক আই ওয়ান্ট টু ক্ৰিয়েট নিউ এই আই ওয়ান্ট টু ক্ৰিয়েট নিউ বটনত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি সাবমিট বটনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে এটা মেসেজ আহিব আর ইউ শিওর ওয়ান্ট টু ক্রিয়েট মিউচুয়াল ট্রান্সফার ইয়াতে দুটা অপশন ইয়েস নো আপুনি যদি ইয়েস কৰে আপোনাৰ এটো প্রগ্রেস হ'ব তেতে আপুনি প্রোফাইলত গলে দেখা পাব যে ইওর মিউচুয়াল ট্রান্সফার রিকোয়েস্ট হ্যাজ বিন অলরেডি ইন প্রগ্রেস আৰু যদি নো কৰে তেতে হলে আপোনাৰ মিউচুয়াল রিকোয়েস্ট সাবমিট নহব ঠিক আছে তো এইখিনি আছিল প্ৰথম এপ্লিকেন্টৰ কাম এতিয়া নেক্সট যেটো পৰ্যায় আহিব সেইখিনি আপুনি লক্ষ্য কৰক এতিয়া আপনার ফার্স্ট এপ্লিকেন্টে যেতে মিউচুৱেল ৰিকুৱেষ্টটো পঠালে তাৰ পিছত আপনার সেকেন্ড এপ্লিকেন্টে কি কৰিব নিজৰ প্ৰফাইলটো খুলিব ফার্স্ট এপ্লিকেন্টে মিউচুৱেল ৰিকুৱেষ্ট পঠোৱাৰ পিছত নিজৰ কাম হেক তাৰ প্ৰফাইল লগ আউট কৰিব পাৰে ইয়াৰ পিছতে কি কৰিব সেকেন্ড এপ্লিকেন্টে নিজৰ প্ৰফাইলটো লগইন কৰিব কেনেকৈ কৰিব HRMS ত যাব তাৰ পিছত আপুনি পেজটোত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ আপোনাৰ ক্লিক হ'ব এই পেজটো আহিব আপোনালোকে নিজে জানে ইতিমধ্যে বহুবাৰ টেষ্ট কৰিছে আমি বহু দিনৰ পৰা চাই আছো এটো এতে লগইন কৰিব সেকেন্ড এপ্লিকেন্ট লগইন কৰি প্লাই নিজৰ ইউজাৰ নেম আৰু পাসওয়াৰ্ড দিব যেটো প্ৰফাইল ক্ৰিয়েট কৰোতে পাসওয়াৰ্ড আৰু ইউজাৰ নেম ইউজ কৰিছিল সেটো দিব দিয়াৰ পিছত
লগইন বটনত ক্লিক কৰাৰ লগে লগে লগইন হ'ব আপনি চাওক লগইন হতে অকমান সময় লাগিব পাৰে নেট স্লো আছে তো লগইন হৈ যোৱাৰ পিছত আপোনাৰ এই পেজখন খোল খাব ড্যাশবোর্ড পেজ আপনি এই পেজখন খোল খোৱাৰ লগে লগে লেফট সাইডত চাব আপনি ড্যাশবোর্ড প্রোফাইল মিউচুয়াল ট্রান্সফার রিকোয়েস্ট আপনি মিউচুয়াল ট্রান্সফার রিকোয়েস্টত ক্লিক কৰিব ইয়াত আপনি ক্রিয়েট নিউত যাব ক্রিয়েট নিউত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়োর প্রোফাইল ডিটেইলসটো আহিব এই প্রোফাইল ডিটেইলস যেটো পেজ আছে পেজটোত আপোনাৰ ডিটেইলস আপনি দেখা পাব আপনি আই ডু হিয়ার বাই ইয়াত এই ডিক্লারেশনটো আপনি এগ্রি কৰিব তাৰ পিছত প্ৰসিড বটনত ক্লিক কৰিব এতিয়া আপোনাৰ ফার্স্ট ক্যান্ডিডেট যে আছে ফার্স্ট অ্যাপ্লিকেন্টে আপনাকে ইতিমধ্যে রিকোয়েস্ট পঠাইছে ইতিমধ্যে হি এপ্লাই করিয়ে থৈছে এতে আপনি কি করবে এই প্রোফাইলটো যেতে আপনার ডিটেইলস খুল খাব আপনার ইয়োর প্রোফাইল ডিটেইলস ইয়াতে আপনার কি হবো আপনি কিন্তু আৰু চুজ ইয়োর ডিজায়ার্ড প্লেস না লাগে আপনি আদার অ্যাপ্লিকেন্ট সিকিং মিউচুয়াল ট্রান্সফার অপশনটোতে থাকিব ইয়াত আপনি এটু করার পিছত আপনার এই যে দেখিছে নহয় আধার নাম্বার এমপ্লয়ি আইডি প্যান কার্ড এই অপশনটোতে আপনি এই তিনিটার যিকোনো একটা দিব পারে কার দিব আপনি ফার্স্ট অ্যাপ্লিকেন্টর যেহেতু এটা সেকেন্ড অ্যাপ্লিকেন্টর প্রোফাইল গতিকে ফার্স্ট অ্যাপ্লিকেন্টর আধার নাম্বার বা এমপ্লয়ি আইডি বা প্যান কার্ড নাম্বার ইয়াতে দি প্লাই আপনি সার্চ কৰিব তো মই ইয়াতে এমপ্লয়ি আইডিটো দিছো এমপ্লয়ি আইডিটো মই ইয়াতে লিখিলো লিখাৰ পিছত প্ৰসিড বটনত মই ক্লিক কৰি আছো আপোনালোকে চাওক প্ৰসিড বটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ বেলেগ এটা পেজ খোল খাব উইথ এডিশনাল অপশন আপোনালোকে লক্ষ্য কৰিব এটো চাওক যেতিয়া মই এমপ্লয়ি কোড তাত দিলু আৰু প্ৰসিড বটনত ক্লিক কৰিলো মোৰ মিউচুয়াল পাৰ্টনাৰৰ প্রোফাইল ডিটেইলসটো টিচার প্রোফাইল ইয়াতে একদম তলত ধুনিয়াকে চাওক আপোনালোকে ধুনিয়াকে আহি গল ঠিক আছে এইখিনি আহি যোৱাৰ পিছত আপুনি কি কৰিব ইয়াতে লেফট রাইট সাইড বটমত আপোনাৰ কি আছে সিলেক্ট এন্ড প্রসিড বটন এটা আছে আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এটা এলার্ট আহিব ইয়াতে কি কৈছে ডু ইউ ওয়ান্ট টু প্রসিড আপুনি কি কৰিব যদি ইয়েস কৰে তেতে হলে আপুনি প্রসিড কৰিব ঠিক আছে আৰু যদি ইয়েস নকৰে তেতে হলে আপুনি কিন্তু প্রসিড নকৰে এতে প্রসিড কৰাৰ পিছত ইয়াতে কি কৈছে ইয়াতে এটা অপশন আহিলে সাকসেসফুল ইয়োর রিকোয়েস্ট ইজ সাকসেসফুলি সাবমিটেড এতে আপনি ডান বটনত ক্লিক কৰক ডান বটনত ক্লিক কৰাৰ পিছত আপোনাৰ এই পেজটো খোল খালে থাকিলে এতে আপনি কি কৰিব আপোনাৰ সেকেন্ড অ্যাপ্লিকেন্টৰ কামটো কিন্তু হৈ গল এতে সেকেন্ড অ্যাপ্লিকেন্টে লগ আউট কৰিব পাৰে এতে ফার্স্ট অ্যাপ্লিকেন্টৰ কাম অকণ বাকি আছে আপোনালোকে লক্ষ্য কৰি যাওক এতে আকৌ আপনার সেকেন্ড অ্যাপ্লিকেন্টৰ কামটো হৈ যোৱাৰ পিছত ফার্স্ট অ্যাপ্লিকেন্টে লগ ইন কৰিব সেম পেজত লগ ইন কৰিব একে প্ৰসিডিউৰত তো ফার্স্ট অ্যাপ্লিকেন্টে লগ ইন কৰিব নিজৰ ইউজাৰ নেম আৰু পাসওয়ার্ড দি পেলাই লগ ইন কৰিব লগ ইন কৰাৰ পিছত পেজটো আহি গল এই পেজটো খোল খাব আপোনালোকৰ নেট স্লো কাৰণে অলপ স্লো হৈ আছে আপোনালোকে ধৈৰ্য সহকাৰে চাই থাকক খুব ইম্পৰ্টেন্ট ভিডিও এটো এই ভিডিওটো আপোনালোকে চালে কিন্তু আপোনাৰ ট্ৰান্সফাৰ নিজে এপ্লাই কৰিব পাৰিব আৰু ষ্টেটাস চাই থাকিব পাৰিব ইয়াৰ পিছত আপুনি আকৌ মিউচুয়াল ট্ৰান্সফাৰ ৰিকোয়েস্টত যাব তাৰ পিছত ক্লিক কৰাৰ পিছত ৰিকোয়েস্টেড বাই আদার্সত ক্লিক কৰিব ৰিকোয়েস্টেড বাই আদার্সত ক্লিক কৰাৰ লগে লগে আপুনি চাব ইয়াতে এটা পেজ খোল খাব ইতিমধ্যে সেকেন্ড অ্যাপ্লিকেন্টে আপোনাক একসেপ্ট এন্ড প্ৰসিড কৰিছে প্ৰসিড এন্ড সিলেক্ট কৰি প্লাই এতে আপনি দেখা পাব নহয় যিয়ে হেতু কৰিলে তাৰ ডিটেইলসটো আপোনাৰ এই পেজত আহি যাব ইয়াতে চাওক দুটা অপশন আছে এটা ভিউ সিলেক্ট এন্ড প্ৰসিড আপুনি সিম্পলি কি কৰিব ভিউ কৰিব পাৰে অকমান ভিউ কৰি লওক কি আছে ডিটেইলসত আপোনাৰ ইয়াতে ডিটেইলসটো ওলাব ভিউ কৰিলে ঠিক আছে ভিউ কৰিলে আপোনাৰ ডিটেইলসটো ওলাই যাব ইয়াৰ পিছত আপনি কি কৰিব এটু কাট কৰি দি পেলাই আপনি সিলেক্ট এন্ড প্ৰসিডত যাব পাৰে সিলেক্ট এন্ড প্ৰসিডত ক্লিক কৰাৰ লগে লগে ইয়াতে এলার্ট আহিব ডু ইউ ওয়ান্ট টু প্রসিড আপনি যদি ইয়েস বটন ক্লিক কৰে তেতে হলে আপোনালোকৰ মিউচুয়াল ট্রান্সফার অ্যাপ্লিকেশন সাবমিট হৈ যাব সাকসেসফুলি আৰু যদি ন কৰে তেতে হলে কামটো পেন্ডিং হৈ থাকিব আপনি ইয়েস কৰি দিব পাৰে যেটো আপনি কৰিব আপনি ইয়েস কৰি দিলে ইয়াত এটা মেসেজ আহিলে রিকোয়েস্ট এপ্রুভড সাকসেসফুলি ইয়াত সাকসেসফুল লেখালে আৰু কি কৈছে ইয়োর রিকোয়েস্ট ইজ সাবমিটেড সাকসেসফুলি সাবমিটেড আপনি ডান বটনত ক্লিক কৰি দিয়ক ডান বটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ কি হ'ব এই পেজটো আপোনাৰ গুছি যাব আৰু ইয়াতে আপোনাৰ কি আছে আছিল আপোনাৰ ড্যাশবোর্ড প্রোফাইল আৰু
মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট আছিলে ইয়াতে এতিয়া চাওক যেহেতু মোৰ এপ্লিকেশ্যন কৰা শেষ গতিকে ইয়াতে কি কৈছে ট্ৰান্সফাৰ ষ্টেটাছ এই বুটনটো আপোনাৰ এক্টিভেট হৈ থাকিব আপোনাৰ মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট আৰু নাইকিয়া হৈ যাব যেহেতু আপুনি মিউচুৱেল ৰিকুৱেষ্ট ইতিমধ্যে কৰিলে মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কৰিলে গতিকে মোৰ ইতিমধ্যে মিউচুৱেল ট্ৰান্সফাৰ এপ্লিকেশ্যন সাকসেসফুলি কমপ্লিট হৈ গ'ল তো শ্ৰদ্ধাৰ বন্ধু-বান্ধৱীসকল আপোনালোকে এই ভিডিঅ'টো যদি ফলো কৰে তেতিয়াহ'লে আপোনালোকে কিন্তু ধুনীয়াকৈ একদম নিজে নিজৰ কামটো কৰিব পাৰিব কোনো অসুবিধা নহব আপোনালোকে দেখাই পাইছে আৰু এটা কনফাৰ্মেশ্যন কথা মই কৈ দিছো যেতিয়া আপোনাৰ পেজত বা প্ৰফাইলত আপোনাৰ ট্ৰান্সফাৰ ষ্টেটাছ কথাটো আহি যাব তেতিয়া আপুনি ভাবিব যে আপোনাৰ মিউচুৱেল ট্ৰান্সফাৰ এপ্লিকেশ্যন সাবমিট হৈ গ'ল এটোৱে ইয়াৰ এটা একমাত্ৰ কনফাৰ্মেশ্যন উপায় এতিয়া চাওক আপুনি মই যদি ইয়াতে ক্লিক কৰো ট্ৰান্সফাৰ ষ্টেটাছত তেতিয়া কি আহিব আপুনি চাওক এতিয়া কি আহিলে মিউচুৱেল ট্ৰান্সফাৰ ষ্টেটাছত ইয়াত আহি গ'ল মিউচুৱেল ট্ৰান্সফাৰ ষ্টেটাছ চাওক পেন্ডিং হৈ আছে এতিয়া ষ্টেটাছ এপ্লিকেশ্যন ইন প্ৰগ্ৰেছ টিচাৰ 1 টিচাৰ 2 হৈ গ'ল এতিয়া এডমিনৰ অপশ্যনটো খালী হৈ আছে গতিকে শ্ৰদ্ধাৰ শিক্ষক বন্ধু-বান্ধৱীসকল আপোনালোকে এনেকৈ এপ্লাই কৰিব বুলি আশা ৰাখিলো আজি ভিডিঅ'ত এইখিনিয়ে লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ